কি খবর আপনার? আশা করো ভাল। আপনার আমারও ভাল। আজি অন্তিম পর্যায় পলোর সূতা কটা, বলক দেখাও। তাহলে আজি ভিডিওটি আরম্ভ করো। আপনার দেখা হয়েছিল যে এই ট্রেবিল পলোবিল কেনেকে আসে দেখিছিল আপনাদের, এতিয়া কেনেকে আছে চক। সেই পলোবিলাকে বর্তমান বাঁহ সাজি এনেকুৱা পাতত সোমাই সোমাই গৈছে, দেখিছেন? এইবিলাক এটা পলো বাঁহ হয়তো বহুতে জানে, মইতো কোৱা নাই যে আপোনালোকে নাজানে, তথাপিতো মই দেখাই দিছোঁ। সেই পলোখিনি এইখিনি চক ইয়াতে আছে, সেই ঘৰটোৱে আপোনালোকে হয়তো চিনি পাইছে। সেই একেটা ভিডিঅ'তে চলি আছে, খালি ষ্টেপ বাই ষ্টেপ ভিডিঅ' চলি আছে। এতিয়া বৰ্তমান চক এই দুটামান আছে, বান্ধিব, সেইকেইটা হিলিয়ে আছে চক। সিহঁতি বাঁহ বনাই নাই, বান্ধিব, দেখিছেনে? সেইকেইটা প্ৰায় বাঁহ বান্ধিলে, দুটা দুই তিনিটামান আছে। সিহঁতি কি কৰে, নিজৰ থু পেলায়, থু উলিয়াই বাঁহটো বান্ধে, মানে সিহঁতৰ মুখৰ পৰাই এই সূতা ওলায়, জালনি ওলায়। তাৰপিছত সিহঁতৰ চাৰিওকাষে নিজে বাঁহ বান্ধি দিয়ে, লাষ্টত যাতে সিহঁতি পখিলা হৈ উৰি যাব পাৰে। পখিলাও ওলাইছে বুলি কৈছে, মই দেখাম আপোনালোকক কেনেকৈ ইয়াৰ পৰাই পখিলা হৈ যায়। এতিয়া বৰ্তমান চক এইখিনি, এই যিমানবোৰ বান্ধি থোৱা আছে কাপোৰে, চব বাঁহ হয় চক, সবতে সেই গছবিলাকৰ পাতত চক, দেখিছেনে? এইবিলাক ঢাকি থৈছে যে, সবতে এইবিলাকে আছে, এইবিলাক চক গোটেই মানে লাগি লাগি ধৰিছে। আচলতে সূতা সব সোমাই আছে, মানে পলু বাঁহবিলাক সবতে এইবিলাক, দেখিছে? দেখিছে ইয়াত দি থোৱা আছে এতিয়া কিছুমান, এইবিলাক দেখিছে? মোৰ আঙুলটো মোৰ চক, এইটো নাহৰ গছৰ পাত, ইয়াত বাঁহ বান্ধিবলৈ সিহঁতক দি থোৱা হৈছে, সিহঁতি লাহে লাহে নিজে নিজে বাঁহ বান্ধিব, দেখিছেনে? এইকেইটা, এইটো এইটো এইবিলাক চবতে আছে চক। মই আঙুলিটো চাই যাব, তাতে দেখিব ইয়াত আছে, এগালমান আছে ইয়াতো। তাহাঁতক তেনেকৈ দি দিছে যাতে বাঁহ বান্ধিব পাৰে। সেই গছৰ পৰা এৰুৱাই এইখিনি কৰি থৈছে, এইখিনি এনেকে এটা এটাকে বাঁহ বানে, দেখিছেনে? টান হৈ আছে, ইয়াৰ নিয়ম বহুত আছে, এতিয়াও নিয়ম আছে, ইয়াৰ সূতাটো ওলোৱা নিয়ম আছে। মই প্ৰতিটো বস্তু দেখাই আছোঁ আৰু দেখাই থাকিম আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে। নুনি পলো পদ্ধতি পালন যিটো টাইটেল আছে মোৰ ভিডিঅ'ৰ, সেই ভিডিঅ'টো প্ৰথম পৰা একদম অন্তিম পৰ্যায়লৈকে চাব, নুনি পলো কেনেকৈ পালন কৰিব লাগে। একদম সৰুৰ পৰা দেখাইছোঁ, মই একদম জন্ম হোৱাৰ পৰা দেখাইছোঁ, একদম শেষলৈকে দেখাম, কাপোৰ ওলোৱালৈকে দেখাম, আপোনালোকে চাই থাকিব এই ভিডিঅ'টো। বস্তুটো ইমান টান, তাৰ ভিতৰৰ লেটাটো উলিয়াবলৈও এইটো কাটিব লাগে চক। এইটো বৰ্তমান লেটা নহয়, একচুৱেলি পখিলা হৈ গ'ল। সেই পখিলাটো আপোনালোকক দেখাবলৈ কেনেকুৱা হয়, পখিলাটো সেইটো দেখাবলৈ আপোনালোকক হেৰি কৰিছোঁ, ব্লেডেৰে কাটি মেলি উলিয়াবলগীয়া হৈছে। এইটো চক পখিলা হৈ গ'ল, পাখি ওলাইছে, দেখিছেনে? এইবিলাক চক ইমান সোনকালে পখিলা হৈ গ'ল, তাকে নবৌ কৈছে হ'ব নালাগে, মানে ইমান সোনকালে পখিলা, এসপ্তাহ হোৱা নাই বোলে পকা, কিন্তু পখিলা হৈ গৈছে চক, পাখি ওলাইছে। ইয়াক যদি এনেকৈ থৈ দিয়াহেঁতেন, সি পখিলা হৈ নিজৰ বাঁহ নিজে কাটি ওলাই গুচি গ'লহেঁতেন। কেইবাটাও হৈ গ'ল আচলতে পখিলা, বাৰু যি কি নহওক, আপোনালোকক দেখাম, গোটেই বস্তুখিনি দেখাম, এইখিনি চক লেটাখিনি, লাষ্টত মানে এইখিনি ওলাইগৈ, এইটো এই বস্তুটো ওলাইগৈ ভিতৰত, এইবোৰ ওলাইগৈ, এইবোৰ আকৌ খায়, এইটো খায় মানুহে, সিমানখিনি শেষ হোৱাৰ পিছত সূতা ওলোৱাৰ পিছতো এই বস্তুটো খায়, হয়তো বহুতে জানে, বহুতে নহয় চবেই জানে, লেটা খায়। চক এটা পোকৰ কিমান মহত্ব আছে, সি সূতা দিয়ে, সূতা দিয়াৰ পিছত শেষ কৰাৰ পিছত
সি মৰি যায়, সূতা দি মৰি যায়। মৰি যোৱাৰ পিছত আকৌ তাৰ হেৰিটো খায়, এই পোকটো। লোকচান মানে লোকচানৰ কথাই নাই। এইটো যদি আপোনালোকে ব্যৱসায় যদি আৰম্ভ কৰে, এই ব্যৱসায়ত লছ নাই। কিয়নো সূতা বিক্ৰী হ'ব, বিক্ৰী হোৱাৰ পিছত আকৌ এই বস্তুটো বিক্ৰী হয়, এটা পিচ দুটকা। চাওক, এইটো মানে এইটো একদম মানে মই জনাত, মই যিমানখিনি বুজি পাইছোঁ, লছ বুলিবলৈ একো নাই এই ব্যৱসায়টোত। পলু ব্যৱসায়টোত মই জনাত আপুনি এগ্ৰিকালচাৰ অফিচলৈ যাওক, তাত আপোনাক কণী দিব, ফ্ৰী দিব কণীটো। যিটো কণী মই এই প্ৰথম ভিডিঅ'টো দেখাইছিলোঁ আপোনালোকক, সৰু সৰু কণী, সেই কণীটোও ফ্ৰী। মানে ইনভেষ্ট কৰিবলৈ এটকাও নালাগে মই জনাত। হয়তো কিমান দূৰ সম্ভৱ মই নাজানো, মই যিমানখিনি বৌৰ পৰা জানিছোঁ, বৌয়ে কৈছে এইটো ফ্ৰী দিয়ে। সেই কণীখিনিও ফ্ৰী পালে, আপোনাৰ কষ্ট ইমানেই। আপুনি তাৰ কাৰণে খোৱাৰ কাৰণে পাতটো আনিব লাগিব আৰু জেগাটো দিব লাগিব, পোহা জেগাটো দিব লাগিব। লছ বুলিবলৈ এটকাও নাই, যিমানখিনি হয় আপুনি টোটেল প্ৰফিট। কিয়নো গছখিনি আপুনি ওচৰে পাঁজৰে গছৰ পাত পাবই, নুনি গছ আনি দিলেই হ'ল। তাক চোৱা চিতা অলপ কৰিবলৈ 45 দিনমান লাগে টোটেল পৰ্যায়টো, সি সৰুৰ পৰা ডাঙৰ হ'বলৈ সূতা ওলোৱালৈকে। সূতা ওলাই গ'ল যেনেকৈ এইখিনি, ইয়াত গৰম পানী, একচুৱেলি গৰম পানী মই দেখাম, ভালকৈ দেখাম ভিডিঅ'টো। মই তথাপিতো আপোনালোকক কথাষাৰ কৈ লৈছোঁ যে বস্তুটো এনেকুৱা হ'ল, ইয়াক আপুনি পুহিলে, পুহি লৈ 45 দিন সময় দিলে, 45 দিন তাৰ লগত এনিটাইম লাগিও থাকিব নালাগে, লাগিও থাকিব নালাগে ইমান। তাৰ সময়ে সময়ে আপুনি পাত আনি দিয়ক, খাবলৈ দিয়ক, জেগাটো ধুনীয়া কৰি দিয়ক, সি থাকিব, সি লাহে লাহে ডাঙৰ হ'ব। ডাঙৰ হৈ সি এইটো পৰ্যায়লৈ পাব। ইয়াৰ পৰা আপুনি সূতা উলিয়ালে, উলিয়াই লৈ আকৌ তাৰ যিটো বস্তু, এইটো এই লেটাটো, সেইটোও বিক্ৰী হয়। চাওকচোন, এক পিচ এনেকুৱা, এক পিচ দুটকা। মই কোৱা নাই, আপোনালোকৰ কথা, কাৰোবাক ফ্ৰীও দিব পাৰে, খাবলৈ কোনো কথা নাই। কিন্তু মই জনাত এইটোও বিক্ৰী হয়, এইটোও বিকি মানুহে কিনি খায়। আচলতে বহুত মানুহে কিনি নাপায় কাৰণে আচলতে কিনি খাবলগীয়া, এইটো আপুৰুগীয়াই বস্তু এটা, এইটো বিক্ৰী হয়। তেনেহ'লে ভাবি চাওকচোন, ইয়াৰ লছ বুলিবলৈ একো নাই, এটকা খৰচো নাই, যিমান আমদানি হ'ব আপোনাৰ নিজৰ পকেটত সোমাব। মই জনাত এইটো একদম আটাইতকৈ প্ৰফিটেবল বিজনেছ হ'লে এইটোৱেই। আপোনালোকে পৰাপক্ষত যাৰ সময় অলপ সময় আছে, ঘৰৰ জেগা আছে, বেছি জেগাও নালাগে, অলপ জেগা লাগে, তেওঁলোকে এই ব্যৱসায়টো আৰম্ভ কৰক। বৰ্তমান আজিলৈকে ধৰক কিছুমান মানুহ পঢ়ি শুনি এতিয়াও মানে ঘৰত বেকাৰ বহি আছে, কৰ্মসংস্থাপন হোৱা নাই। এনেকুৱা বিজনেছবিলাক কৰক, এনেকুৱা প্ৰফিটেবল বিজনেছ কৰক যাতে আপোনাৰ এটকাও লছ নাই, ইনভেষ্টো নাই। বিনা ইনভেষ্টত আপুনি এই ব্যৱসায় কৰিলে আপোনাৰ টকা এটকা, মই নাজানো কিমান আপোনালোকে কিমান প্ৰফিট কৰিব পাৰে, কিন্তু মই এটকা যদি ইনভেষ্ট নাই, এটকা লছ নাই, তেতিয়া প্ৰফিটেই ন লাগে, তাহি এটকা ইনকম কৰক আপুনি তাৰ পৰা, সেই ব্যৱসায়টোৰ পৰা। সেই এটকাটোতো আপুনি কাকো দিব নালাগে, আপুনি আপোনাৰ পকেটতে সোমাব। সেইকাৰণে মই কৈছোঁ আপোনালোকে পৰাপক্ষত এই ব্যৱসায়টো আৰম্ভ কৰক। ব্যৱসায়টো আৰম্ভ কৰিলে আপোনালোকৰে ভাল হ'ব। যিসকল বৰ্তমান যুগৰ দিনত একো চাকৰি নাই, বা বহুতেতো চাকৰি কৰা মানুহো কৰি আছে, অলৰেডি চাকৰি থকা মানুহো কৰি আছে, কেলৈকি ইয়াৰ ইমান সময় দি থাকিব নালাগে এই বস্তুটো। সময়ে সময়ে তাক খালী খোৱাটো দি থাকিলেই হ'ল। কিন্তু পৰাপক্ষত আপোনালোকে কৰক, নিজৰ জীৱিকা স্বাৱলম্বী কৰক, কৰ্ম কৰি যাওক, কৰ্মসংস্থাপন হওক। চৰকাৰে নিদিলেও, চৰকাৰে দিছে এটা বস্তু দিছে, ইয়াতো কণীটো ফ্ৰী দিছে, ইয়াৰ সেই কণীটো আপোনালোকে আনক, এগ্ৰিকালচাৰ অফিচত যাওক, কণী ফ্ৰীকৈ আনক, ব্যৱসায় এই বস্তুটো পালন কৰক। পদ্ধতিলৈ মই দেখাইছোঁ, মোৰ ইয়াত পূৰে সৰুৰ পৰা ডাঙৰলৈকে এই লাষ্ট পৰ্যায়লৈকে ভিডিঅ' আছে, ষ্টেপ বাই ষ্টেপ। আপোনালোকে যদি নাজানে এই ভিডিঅ'টো চাই যাওক, চালে আপোনালোকে শিকিব পাৰিব যে ইয়াত কেনেকৈ পোহে, কেনেকৈ ইয়াৰ প্ৰতিটো ষ্টেপ আছে, কেনেকৈ খাবলৈ দিব লাগে, কোনটো পৰ্যায়ত কি কৰিব লাগে, চব আছে। পূৰা ভিডিঅ'টো চাব, প্ৰথম ষ্টেপটোৰ পৰা 1, 2, 3 এনেকৈ পাৰ্ট আছে, যি 4 নম্বৰ পাৰ্ট চাব, চাই লৈ শিকক আৰু এই ব্যৱসায়টো আপোনালোকে কৰক।